এই মুহূৰ্তত উপস্থিত হৈছে ভিতৰ ভাগৰ ইয়া দৃশ্যাংশ আমি পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই গৈছো ইয়া পোনপটীয়াভাৱে আমি দেখুৱাইছো সেই দৃশ্যাংশ যে ইয়া সকলোৰে আচলতে উৎসুকতা আছিলে সকলোৰে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়া হাতত গাখীৰ লৈছে আৰু ইয়া নিশ্চয়কৈ জিৰাফক খুৱাব আৰু সেই দৃশ্যাংশ আমি দেখুৱাইছো এই মুহূৰ্তত পোনপটীয়াভাৱে যদি সম্ভৱ হৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছো কাৰণ এই মুহূৰ্তত যদি চোৱা হয় মুখ্যমন্ত্ৰীয়ে এই ধৰণে আচলতে পূৰ্বৰ যদি আমি চাওঁ যে তেতিয়াহ'লে দেখিব পোৱা হয় যে আচলতে এই ধৰণে এটা সকলোৰে উৎসুকতা আছিলে যে যিহেতুকে আঠ বছৰে জিৰাফ নাছিলে আৰু সেই সময়ছোৱাত যেতিয়াই আচলতে চিৰিয়াখানালৈ আহিছিলে জিৰাফ আলহী হৈ তেতিয়াই আচলতে সকলোৱে দেখিব পোৱা গৈছিল যে অধিক উৎসুকতাৰে চিৰিয়াখানালৈ পুনৰবাৰ উভতিছিলে আৰু তাৰ পিছত যদি চোৱা হয় এইবাৰ ৰাজ্যিক চিৰিয়াখানাত সেই জিৰাফৰ এহা দেখুৱাইছোঁ আমি মুখ্যমন্ত্ৰীগৰাকী নিজে আগবাঢ়ি আহিছে আৰু এয়া গাখীৰ খুৱাই থকা দৃশ্যাংশ আমি দেখুৱাইছোঁ এই ধৰণে আচলতে সকলোৰে উৎসুকতা আছে সকলোৰে আদৰ আছে আৰু চিৰিয়াখানাখনৰ প্ৰতি সকলোৰে এটা মৰম আছে আৰু সেই ধৰণে আচলতে যিহেতুকে নতুন আলহী হোৱা চিৰিয়াখানাৰ সেই জিৰাফৰ ক্ষেত্ৰত ডেৰমহীয়া গাখীৰ খুৱাই থকা দৃশ্যাংশ দেখুৱাইছোঁ নিজ হাতে দেখিব পোৱা গৈছে এক সুন্দৰ দৃশ্যাংশ এই মুহূৰ্তত ৰাজ্যিক চিৰিয়াখানাত আৰু গাত পিহি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু গাত পিহি দি তেখেতে সেই সময়তে মুখ্যমন্ত্ৰীগৰাকী বন বিভাগৰ সেইসকল বিষয়াৰ লগতো তেখেতে দুইহাৰ কথা পাতিছে এই মুহূৰ্তলৈকে কোনোৱে জিৰাফটো এডপ্ট কৰিছে নেকি সেই কথাও পাতিছে গতিকে আমি মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য অলপ সমান্তৰালভাৱে আমি দৃশ্যাংশ দেখুৱাই গৈ থাকিম এয়া মৰম কৰি থকা দৃশ্য দেখিব পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজ হাতে এয়া জিৰাফৰ এয়া দেখিব পোৱা গৈছে ইতিমধ্যেই জিৰাফৰ মুখ্যমন্ত্ৰী গাখীৰ খোৱাৰ পিছত তেখেতে এই মুহূৰ্তত বাকী যি বন্যপ্ৰাণীসমূহৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে কেংগাৰুৰ কথা উল্লেখ কৰিছোঁ যে ইণ্ডোনেছিয়াৰ পৰা লৈ অহা হৈছিলে আৰু তাৰ পিছত যদি চোৱা হয় যে ওৰাং উটাং হ'ব অসম ৰাজ্যিক চিৰিয়াখানাৰ এটা অন্যতম বন্যপ্ৰাণী হ'ব আৰু সেয়াও দৰ্শকৰ বাবে দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হ'ব সেই ব্যৱস্থাও থাকিব